হেল্ল' এভৰিৱান, মোৰ মিনি ভিলগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আজি মই আৰু মা যাব লৈছোঁ এফালে। আমি গাড়ীৰ কাৰণে ৰখি আছোঁ, চাই থাকক ক'লৈ যাওঁ। আৰু এইফালে আকাশখন আৰু ৰাস্তাটোৰ পৰিৱেশটো চাওকচোন, কিমান যে ৰ'দ দিছে। আৰু এইফালে আহি আছোঁ ধুনীয়াকৈ, পামহি আৰু বেছি টাইম নাই। আৰু এতিয়া গাড়ীৰ পৰা নামিলোঁ আৰু এইফালে চাওকচোন কেনেকুৱা ৰ'দ দিছে। ৰ'দত মানে চকু মেলিব নোৱাৰা হৈ গৈছে। আৰু এইফালে গাড়ীৰ পৰা নামি মা আৰু মই খোজকাঢ়ি আহি আছোঁ। আৰু এইফালে আহি দেখিছোঁ মানুহ চাওকচোন, ভিতৰতো মানুহ বাহিৰতো মানুহ, মানে আমাৰ আহা লেট হৈ গ'ল। আৰু এইফালে হৈছে টিকা ফটা ৰ'দ আৰু এইফালে গৰম, বহি থাক আৰু এইফালে মোৰ বহি বহি আমনি লাগি গৈছে। মা আৰু মই কমেও 2 ঘণ্টামান ধৰি বহি আছোঁ। ফাইনেলি মোৰ কামটো হ'ল দিয়ক। আৰু মই আহিছিলোঁ মানে ডক্টৰ তাত, মোৰ অলপ বেমাৰ হৈ আছিলে, গতিকে অলপ ডক্টৰৰ ওচৰলৈ আহিলোঁ। আৰু এইফালে ঘৰত যাব ওলালোঁ। আৰু এইফালে চাব দেই, ভিউটো কিমান ভাল লাগিছে। কিছুমান ভাল লগা সময় আৰু কিছুমান ভাল লগা বস্তু বোলে সাঁচি ৰাখিব লাগে। সেইটো কাৰণে ময়ো ভাবিলোঁ ভিডিঅ'ৰ জৰিয়তে ময়ো এই ভাল লগা দৃশ্যটো ধুনীয়াকৈ মোবাইলতে সাঁচি ৰাখোঁ। সেয়ে ভাবিলোঁ ভিডিঅ' এটা কৰি দিওঁ। আৰু এইফালে গৈ আছোঁ, চাওকচোন ইমান ভাল লাগিছে দেখি। আৰু এইফালে বজাৰত অলপ নামিলোঁ, মায়ে ফল মূল ল'লে। আৰু চাওকচোন গৰমত মানুহজন কেনেকৈ আছে, ইমান গৰম। আৰু এইফালে এইটো হৈছে ৰাধা কৃষ্ণ মন্দিৰ। আৰু গৰমত আহি আহি ঘৰ পাই গ'লোহি। গৰমত মানে মোৰ অৱস্থা বেয়া হৈ গৈছে। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব। আৰু নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ বাই বাই।